প্রথম খেতি বাতিতে লাগিছে ধান খেতি বাতিতে লাগি তারপরে পিছাই চিন্তাটা মনে লাগছে আর বর্তমান আপনি কেনেকুৱা স্বাবলম্বী হয়েছে হব পাইছেন নাই বর্তমান এতিয়ালৈকে মোৰ ঠিকে আছে চলি থাকিব পৰা ব্যৱস্থা ৰাখিছে আপুনি আপোনাৰ ওপৰত কিমানটা গোচৰ আছিল আৰু বৰ্তমান সময় সকলো শেষ হৈছে কিমান দিন জেলত আছিল আপুনি সাত বছৰ আঠমান থাকিল এই জেলৰ পৰা ওলাই আহি পেলাই আপুনি পোনে পোনে ঘৰলৈ আহিছিল পোনে পোনে ঘৰলৈ অহা নাই পোনে পোনে মই কাকোপথাৰ ডিজিগনেট কেম্পলৈ গৈছিলোঁ ডিজিগনেট কেম্পত তাত বি এছ এমৰ দায়িত্বটো পালন কৰি আছিলোঁ কেম্পৰ তাৰপিছত আহি পেলাই দেখিলোঁ সাহসী মানুহ আৰু আপুনি বিভিন্ন অভিযানৰ লগত জড়িত আছিল আৰু আপোনাৰ ঘৰখনৰ এজন ভাতৃও হেৰাইছিল এখন কি কব হেৰুৱা ক্ষেত্ৰত এই ক্ষেত্ৰত মানে মই তেতিয়া নাছিলো সেই বিষয়ে মই গমেই নাপাইছিলো তেতিয়া মানে কি মই জনাত মানে পল্লৱ শইকীয়া নামৰ এজন লখিমপুৰৰ মানুহে সেই কামটো কৰাইছিলে আৰু আজি আজি সেইবিলাক চব পৰিহাৰ কৰি আপুনি যিটো পৰিয়ালটো পোহপালন আপুনি কেনেকুৱা সুখী নে মই এতিয়া বৰ্তমান সুখী নেকি সিহঁতক অকণমান মানে টকা পইচাৰ ক্ষেত্ৰতো আৰু নিজৰ দেৱৰ হিচাপে সহায় কৰিবই লাগিব কাৰণ ল'ৰা ছোৱালী দুটা আছিলে যেতিয়া আমাৰ যিটো মই চি আৰ পি এফত চাকৰি কৰিছিলো ঘৰত আহি তাক দেখিছিলো দেখা পাছত তার পরিস্থিতি চাই পেলাই অকমান সহায় করল কৰাৰ পাছত সি এতিয়া মই ভাবিছো সংগ্রামত যোৱাতকৈ তই ঘৰতে কাম কৰ কিবা এটা কৰি খা এটা লৰা ছোৱালীও আছে তার সাকসেস হৈছে হয় এটা সাকসেস কষ্ট কৰিব পাৰে সেইকাৰণে বহুত ডাঙৰ কাম এটো মানে হাজিৰা মানুহো লগাই এনেকৈ ফাৰ্মত ময়ো লাগি দিওঁ সহায় কৰি দিওঁ অলপ আমাৰ গোটেইকেইটা লাগি তাৰমানে কৰি থাকো কামবিলাক তাৰমানে ফাৰ্মতে ঘৰতে মানে সকলো স্বাৱলম্বী হয় চৰকাৰ ফালৰ পৰা একো সুবিধাহে পোৱা নাই বিচাৰিয়ে আছো আজিলৈকে এনেকে পোৱা নাই যে এতিয়া সেইকাৰণে হাজিৰা চাজিৰা মানুহ ল'বলৈও এতিয়া মানে একোৱে সুবিধা নাই পোৱা চৰকাৰৰ পৰা মই দেখাততো মই যেতিয়াৰ পৰা পাইছো ধৰি লওক 2010ত মই পেঞ্চন আহিছিলো তেতিয়া ই এটা লোন বিচাৰিছিলে বেংকৰ ইয়াত আমাৰ অভাৰচিজ বেংকত তাৰপিছত লোনটো বিচাৰিছিলে বেংকৰ পৰা ইয়াক লোন দিয়া নগ'ল নজ্বলন মই তাত সকলো ডকুমেণ্টছ মই দিছিলো মোৰ নামত কিন্তু তেতিয়াও ইয়াক লোনটো নিদিলে নিদিয়াৰ কাৰণে মই ইয়াক সহায় কৰি পেলাই হেৰি কি কয় ফাৰ্ম খুলিবলৈ দিলো মানে এনেকুৱাই কৰিছিলে বেংকত ইয়াক এনেকুৱাই নচুৱাইছিলে ইয়াৰ বহুতেই খং উঠিছিলে খং উঠাত মই কৈছো নাই তই এইবিলাক কৰিব নোৱাৰ আহি পেলাই নিজৰ আমি সহায় কৰিম তই ঘৰতে থাক তাৰপিছত ইয়াক ফাৰ্মখন খুলি দিয়া বেংকৰ পৰা সেইটো হোৱাৰ পিছত তেওঁ পুনৰ ঘূৰি যাবলৈ ধৰিছিল নেকি হয় হয় খং উঠি গৈছিল আগৰ মুদলৈ ঘূৰি যাবলৈ লৈছিলে